নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জনাইছো। আৰু আজি এটা মই নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হৈছো। আজি ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখাব বিচাৰিছোঁ যে লোকেল মুৰ্গী, পিয়'ৰ লোকেল, পিয়'ৰ যিটো দেশী মুৰ্গী হয়, সেই দেশী মুৰ্গীটো 20 দিনত কিমান কিমান গ্ৰাম হয় আৰু আপোনাৰ কিমানখিনি দানা খায় শ লোকেল মুৰ্গী পোৱালিয়ে 20 দিনত। তো সেইখিনি সবিশেষ আজি আপোনালোকক দেখাম, আৰু কি কি খোৱাব লাগে, মই কি কি খুৱাই আছোঁ 20 দিনলৈকে, আৰু কি কি মেডিচিন ইউজ কৰিলোঁ। বন্ধুসকল, মোৰ যি 100টা লোকেল মুৰ্গী পোৱালি মই আনিছিলোঁ, থলুৱা পিয়'ৰ দেশী মুৰ্গী হয়, পিয়'ৰ লোকেল হয়, তো সেই 100টা পোৱালি মই প্ৰথমতে এই ৰুমটোতে ব্ৰুডিঙত ৰাখিছিলোঁ। আপোনালোকক মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ যে কেনেকৈ ব্ৰুডিং কৰিছিলোঁ, আৰু এই ৰুমটোত মই 10 দিনলৈকে ব্ৰুডিঙত থকাৰ পিছতে এই এটা সৰু এটা জেগা কৰি মানে ছেপাৰেট কৰি লৈছিলোঁ ৰুমটো। তাৰপিছতে মই ৰুমটো অলপ এতিয়া 10 দিনৰ পিছত স্পেচটো অলপ সিহঁতক বেছি কৰি দিছোঁ, মানে এইটো এটা ৰুম আছে ইয়াতে, দুটা ৰুম, মই যিটো মাজত যিটো যিখন দৰজা আছিলে সেই দৰজাখন খুলি দিলোঁ, আৰু এতিয়া দুয়োটা ৰুমতে 100টা মুৰ্গী পোৱালি ধুনীয়াকৈ থাকে, আৰু ইয়াতে দানা পানী দি থৈছোঁ। আৰু আজি মোৰ এই পোৱালিখিনি 20 দিন হৈছে, 20 ডেইজ। আৰু মই আপোনালোকক আগতে জনাইছিলোঁ যে মোৰ লোকেল পোৱালিখিনিৰ লগত এটা ব্ৰইলাৰ পোৱালিও দিছিলে দোকানীজনে। এই ব্ৰইলাৰ পোৱালিটো চাওক, আপুনি এইটো 1 কেজিমান ওজন হৈ গ'ল 20 দিনত, কিন্তু বাকী মোৰ লোকেল মুৰ্গী পোৱালি যিখিনি আছে সেইখিনি সৰু সৰু হৈ আছে। লোকেল যেতিয়া আপোনাৰ সৰুৱে হ'ব, অলপ লাহেকৈ গ্ৰ'থটো অলপ লাহেকৈ হয়, আৰু ইহঁতৰ গ্ৰ'থটো মই 40 দিনমানলৈকে ইয়াতে ৰাখিম। এতিয়ালৈকে মই 20 দিনলৈকে মই পোৱালিকেইটাক দানা খুৱাই আছোঁ, কিনা দানা, কমাৰ্চিয়েল ফিড যিটো হয়। প্ৰথম 10 দিনমান মই খুৱাইছিলোঁ প্ৰি ষ্টাৰ্টাৰ দানা 15 কেজি আনিছিলোঁ, সেই 15 কেজি খুৱালোঁ। তাৰপিছতে এতিয়া মই ষ্টাৰ্টাৰ দানা খুৱাই আছোঁ। ষ্টাৰ্টাৰ দানা যিটো হয় সেইটো 1 বেগ আনিলোঁ, ষ্টাৰ্টাৰ দানা কমাৰ্চিয়েল ফিড হয়, সেইটো আনিছিলোঁ 2880 টকা লৈছিলে। এইটোৰ নামটো হৈছে আপোনাৰ নিউট্ৰিচইচ, এই কোম্পানীটোৰ দানা খুৱাই আছোঁ, আৰু এই বেগ দানাহে মই খুৱাম। এতিয়া 20 দিন হৈছে, আৰু 20 দিন মই এই ৰুমকেইটাতে ৰুমটোতে বান্ধি থ'ম পোৱালিখিনি, যেতিয়ালৈকে মানে কাউৰীয়ে লৈ যাব নোৱাৰে বা হেন চিলনি যিকোনো বাহিৰা চৰাই এটেক কৰিব নোৱাৰে, মানে লৈ যাব নোৱাৰে, অলপমান ডাঙৰ কৰি লওঁ 40 দিনলৈকে। তাৰপিছত মই মুকলি কৰি মেলি দিম, মুকলিভাৱে পালন কৰিম, আৰু 40 দিনৰ পিছৰ পৰা মই কোনো ধৰণৰ দানা ইউজ নকৰোঁ, মানে কমাৰ্চিয়েল দানা। ঘৰতে পোৱা যিবিলাক ভাত, চাউল, ধান আৰু মুকলিকৈ মেলি দিম, তেতিয়া নিজেই চৰি মেলি যিবিলাক পোক পৰুৱা খাব, ঘাঁহ বন, সেইবিলাকেই গ্ৰ'থ পাব, গ্ৰ'থটো হ'ব, আৰু মিনাৰেল ভিটামিন চব পাব, কোনো ধৰণৰ মেডিচিনো ব্যৱহাৰ কৰিবলগীয়া নাই। এই যিটো মই 20 দিন হ'ল আজি, প্ৰথম যিটো মই মেডিচিন যিকেইটা ভেকচিন দিলোঁ 7 দিনত, 14 দিনত আৰু 21 দিনত এটা অহাকালি দিব লাগিব, সেইকেইটাহে দিম, তাৰপিছত আৰু দিবলগীয়া নাই। এতিয়ালৈকে মোৰ দানা খালে মানে 15 কেজি প্ৰি-ষ্টাৰ্টাৰ খোৱালোঁ, আৰু এইটো বেগ আনিছিলোঁ, এই বেগটো 50 কেজি বেগ আছিলে, ইয়াৰে আপোনাৰ 25-25 কেজিমান খাই দিছে, আধা খাই দিলে 25+10 মানে 35 কেজি খালে এতিয়ালৈকে দানা, আৰু সেই যিটো 25 কেজি বাকী আছে মই সেইটোহে খুৱাম, আৰু লগতে মই চাউল মিলাই দিম দানাৰ লগত। এতিয়াৰ পৰা অভ্যাস কৰিব লাগিব, আৰু 2-3 দিনৰ পৰা মই চাউল আৰু দানা দুয়োটা মিলাই মিলাই দিম, অভ্যাস কৰাম চাউলৰ লগত। তাৰপিছত 40 দিনৰ পিছত মুকলিকৈ মেলি দিম, তেতিয়া মোৰ দানা খৰচটো নাথাকিব, ফিড কষ্টটো একদম কমি যাব, আৰু নিজেই গ্ৰ'থটো অকণমান কম ল'ব, মেলি দিলে মানে 4-5 মাহ লাগি যাব 1 কেজি হওঁতে, কিন্তু কোনো ধৰণৰ এক্সট্ৰা খৰচ মোৰ নাহিব, ফিডিং কষ্ট। আৰু মোৰ যিখন ফ্ল'ৰ হয় এই ফ্ল'ৰখন পকা হয়, এই পকাৰ তলত মই ফ্ল'ৰখনত একো পৰা নাই, একো দিয়া নাই, ভুচি বা যিটো ধানৰ গুড়ি একো দিয়া নাই, কাৰণ মই ৰেগুলাৰ ডেইলি বা এদিনৰ মূৰে মূৰে চাফা কৰি থাকোঁ সিহঁতৰ গুবিলাক, মানে লেতেৰা যিবিলাক লিটাৰ হয় সেইবিলাক, তো সেইকাৰণে মই সেইখিনি পাৰিবলগীয়া হোৱা নাই, আৰু এনেকৈ ৰাখিছোঁ, একো প্ৰব্লেম হোৱা নাই,
কিন্তু চাফ চিকুণটো কৰি থাকিব লাগে। এদিনৰ এদিনে মূৰে মূৰে বা মানে ৰেগুলাৰ কৰিব পাৰে, ঝাৰু মাৰিখিনি চাফা কৰি দিয়া হয়। আৰু সেই যিখিনি লেতেৰা হয় সেইখিনি কিবা চব্জি শাক পাচলি গুৰিত দি দিয়া হয়। মোৰ এই বিজনেছ 100 পোৱালিৰ ভিতৰত 4টা মুৰ্গী পোৱালি অলপ উইক আছিলে, সেই 4টা মুৰ্গী পোৱালি মোৰ মৰিলে। মৰ্টেলিটি মোৰ 4টা হ'ল, মানে 4% মৰ্টেলিটি হ'ল। তো বাকী এতিয়া বৰ্তমানলৈকে বাকীখিনি ঠিকেই আছে আৰু গ্ৰ'থটো ঠিকেই আহিছে বিজনেছত। আৰু এতিয়া মই আপোনালোকক দেখাম মোৰ এই 20 দিনত মুৰ্গী পোৱালিকেইটা ৱেইট কিমান ল'লে। আপোনালোকৰ মই এই 3টা মুৰ্গী পোৱালি মই পলিথিন এটাত ভৰাই ল'লোঁ, প্লাষ্টিক এটাত হেৰি হেৰি দাদা। এতিয়া মই ৱেইট কৰিম, আপোনালোকক দেখাম কিমান গ্ৰাম হৈছে। এইটো 20 দিনত 3টা মুৰ্গী পোৱালি 565 গ্ৰাম হৈছে। গ্ৰ'থটো ঠিকে আছে, মানে 170 গ্ৰাম, 170 to 175 গ্ৰাম হৈছে। এটা গ্ৰ'থটো ঠিকে আছে, লোকেল মুৰ্গী যেতিয়া দেশী আৰু দেশী মুৰ্গী ইয়াতকৈ বেছি ৱেইট নহয়। আৰু মই দানাবিলাক কি কৰোঁ, মই দানা ইমান কমকৈ ইউজ কৰিছোঁ, মানে ইমান দিনত 20 দিনত মোক 25-35 কেজি ড্ৰেছ দানা খালে। কাৰণ মই দানা ৰাতিপুৱা এবাৰ দিওঁ আৰু গধূলি এবাৰ দিওঁ, দুই টাইমেই মই দানা দিওঁ। পানীও মই দুই টাইমেই দিওঁ। দানা যিমানে পাব সিমানে খাই শেষ কৰি দিব, কিন্তু গ্ৰ'থ নহয় লোকেল মুৰ্গীত। আপুনি দিনটো যদি দানা ফুলকৈ দি থৈ খায়ে থাকিব, গ্ৰ'থটোতো আপোনাৰ লোকেল মুৰ্গী যেতিয়া হয় এটা সময়তে নিজেই গ্ৰ'থটো ল'ব এটা টাইমত। আপুনি যিমানে দানা খোৱালেও যে সোনকালে ল'ব বা ইমিডিয়েট ল'ব সেইটো কথা নাই। ব্ৰইলাৰ হ'লে মানে যিমান দানা খায় সিমানে ৱেইট ল'ব, কিন্তু লোকেল মুৰ্গী এটা সময়তে নিৰ্দিষ্ট সময়তে ৱেইট ল'ব। সেই গতিকে দানা মানে ফুলকৈ মানে সকলো সময়তে দানা ফুলকৈ দি ৰাখি লাভ নাই, তেতিয়া আপোনাৰ ফিট কষ্টটো বাঢ়ি যাব। আৰু মই সেই দিনটো দুবাৰ দিওঁ, ৰাতিপুৱা আৰু গধূলি। মোৰ সেইকাৰণে অলপ ফিটটো কম লাগিছে। আৰু 20 দিনত যেতিয়া মই থ'ম, এই 20 দিনত টোটেল মিলাই 300 গ্ৰামৰ ওপৰত হ'ব বুলি আশা ৰাখিছোঁ টোটেল। আৰু 20 দিন থ'লে তাৰপিছত মই ধুনীয়াকৈ মেলি দিব পাৰিম। আৰু মেলি দিয়াৰ পিছত 4-5 মাহ যিটো লাগে আৰু 1 কেজি ওপৰত হ'বলৈ, তাৰপিছত মই বিক্ৰী কৰিম। ধন্যবাদ বন্ধুসকল, আজি মোৰ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ মোৰ এই ভিডিঅ'টো আজি। আৰু আপোনালোকে যদি ভাল পাইছে মোৰ এই ভিডিঅ'টো চাই বা অলপ জানিব পাৰিছে, অনুগ্ৰহ কৰি মোৰ আছাম চাম ফাৰ্মিং চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে মই কিবা ভিডিঅ' নতুনকৈ দিলে আপলোড দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই যায়। ধন্যবাদ।